মার হাতখন কাম নকৰা হৈ গৈ আছে, গোপা বান্ধি দিলো মাক, মই বহিম কেনেকৈ বাইক, অঁ সেইটো এটা কথা। দিছ ইজ দ্য লাইফ অফ এ মিডিল ক্লাছ ফেমিলি, গাড়ীৰ কাৰণে ৰখি থাকক, যিমান বিপদ হওক যি হওক, এক্সৰেটো নৰ্মেল আহিলে হ'ল। আই শুড এডমিট अदरक वाली लाल चाय। ৰাতিপুৱা চাহ কাপ জেনেৰেলি সদায় বনাই দিয়ে মায়ে, কিন্তু আজি বনাই লৈছোঁ নিজে, কাৰণ মাৰ হাতখন কাম নকৰা হৈ গৈ আছে। পুৰা মায়ে জাপে জাপে কাপোৰ থৈ দিছে ডক্তৰৰ তাত যাবৰ কাৰণে। জেনেৰেলি এইখন চাওক, মানে কালিতকৈ বহুত বেছি ফুলি গৈছে আৰু এনেকুৱা মানে উঠি কৰিব নোৱাৰে, গোটেই ফুলি আছে। কেমেৰাত হয়তো ইমান ভালকৈ গম পোৱা যোৱা নাই, এইবোৰতো পৰাৰ দাগ পূৰা ফুলি গৈছে। চুব নোৱাৰি ন, ফুলি বিষাই ন, ভৰিৰ নখটো পূৰা উঠি গৈছে, উঠটো দেখাব নিদিয়ে, বান্দৰৰ নিচিনা হৈ আছে বোলে। এইটো উপায় নাই, কাৰণ ওপৰৰ উঠটো পূৰা এনেকৈ ফাটি গৈছে। মাহঁতৰ ৰুমটোত মানে বহুত ধুনীয়া এটা বতাহ আহি থাকে ভিতৰৰ ফালে, এতিয়া একদম মানে ভাল লাগি আছে। আমি ফেন চলোৱা নাই এনেকুৱা দিনত, ভাবক। জেনেৰেলি দিনকাল একেবাৰে ভাল চলি থকা নাই। মোৰ যিজন ডাঙৰ মামা, তেওঁকো বৰ্তমান আই চি ইউত এডমিট কৰি ৰখা হৈছে, বহুত বেছি প্ৰেছাৰ হাই হ'ল। গতিকে তেনেকুৱা খবৰবিলাকে মানে একদম মনটো কিবা কৰি ৰাখিছে। যি কি নহওক, ৰ'দটো ওলাইছে আৰু আশা কৰিছোঁ তেনেকৈ আমাৰ জীৱনলৈকে অতি সোনকালে পোহৰবোৰ ঘূৰি আহিব। তো হেল্ল' লাভলি জিজে ফেমিলি, ৱেলকাম টু এনাডাৰ নতুন ব্লগ। ইয়েছ, জোচটো ইমান নাই, দেখুৱাই আহোঁ, বাকী আপোনালোকক গোটেই ভিডিঅ'টোৰ থ্ৰু দি জনাই থাকিম। মা নামি গ'লি, টমটম এখন ৰখাব লাগিব, কাৰণ যিহেতু আমাৰ গাড়ী নাই, ফ'ৰ হুইলাৰ আছে কেনেকৈ, কাৰণ এখন চেৰা এখন চিলা দুইখন যদি লগাই দিওঁ মানে চাৰিটা চকা ফ'ৰ হুইলাৰ। চলো চলো মা, চাই দে আজি বতাহটো বিৰাট ধুনীয়া, মানে গৰমটো ইমান অনুভৱ হোৱা নাই। তো বৰমা চিন্তাত আছে যে, প্ৰায় 10 মিনিট হ'ল টমটমৰ কাৰণে ৰখি আছোঁ। এইটোৱে সময় যেতিয়া মানে বহুত বেছি এখন গাড়ীৰ অভাৱ অনুভৱ কৰোঁ, মানে এদিনা দিহানোৰ তেনেকুৱা হ'ল, এদিনা বাইকত নিছোঁ আৰু আজিতো বাইকত নিব পৰা অৱস্থা নাই। চিলাক বেছি বা চেৰাক বেছি হ'লেও ডাউন পে'মেণ্টটো দি শেষৰ ফাললৈকে যদি পাৰোঁ এখন ছেকেণ্ড হেণ্ড হ'লেও কিবাকৈ যোগাৰ কৰিব লাগিব। হাই চা, ফাইনেলি এখন আহিছে, কিন্তু এখন এতিয়া নিয়ে নে নিনিব, টিকেটটো বনাই দিব হা, এখন ফিল আপ কৰিব লাগিব ন, এক্সৰেটো নৰ্মেল আহিলে হ'ল আৰু। সেইটো কিবা এখনৰ কাৰণে ৰিক্সাত গ'লে অলপ দিগদাৰ হ'ব নেকি, চাহটোত ৰখোৱা, আজি মাৰ মুখৰ পৰা ওলাইছে, গাড়ী এখন ল'বই লাগিব। এক্সৰে এটা কৰালে, যিকেইজন ডক্তৰে চালে তেওঁলোকে কৈছে যে মানে অৰ্থপেডিক মানে হাৰ্ডিৰ ডক্তৰ দেখুৱাব দিছে, তেওঁলোকে ভালকৈ মানে অলপ প্লাছ মাইনাছ টাইপ দেখা বুলি ক'লে। টাইমিং দিছে 3টাত, এতিয়া আকৌ এবাৰ আহিম, বৰ্তমান হৈছে 11:20। দিছ ইজ দ্য লাইফ অফ এ মিডিল ক্লাছ ফেমিলি, গাড়ীৰ কাৰণে ৰখি থাকক, যিমান বিপদ হওক যি হওক। গীতানগৰৰ পৰা খোজকাঢ়ি আহি সেইফালে ভূখণ্ডাৰ ৰুম পালোঁ, আৰু ভূখণ্ডা বৰ্তমান আছে বাংলাদেশ। যাওঁতে যাৰ লগত গৈছিলোঁ, দাদাজনৰ লগত, এগেইন সৰুতে আমাক বহুত জ্বালা দিছিলি নহয়, কিবা এটা হ'লেই খালি গৰম তেল, এতিয়া তোক সুধিম নহয়, আজি প্ৰথমে লগাইছোঁ আৰু, ঠিক আছে দিব পাৰি, দিওঁ না, এইটো ড্ৰেছিং টাইপো হৈ যায়, লগতে বিষটোও হেৰি কৰিব। চেৰা চেলো তোমাৰ ডিউটিকা টাইম হে, আবি ডিউটিকা ৰেংগা, চাৰ্ভিচিং দিয়া 3 দিন মানে হ'ল, কিন্তু ৱাছটো এতিয়ালৈকে কৰোৱা হোৱা নাই, টাইমটো মিলাব পৰা নাই, ভাই চাহ। তন্ময় গেটখন মাৰি দিবা হা, ইমান দূৰ আহি পেলাই আকৌ মোবাইলটো এৰি থৈ আহিলোঁ ঘৰত, ভাই চাহাব দৌৰা দৌৰিতে। অঁ তন্ময়, মই মোবাইলটো এৰি থৈ আহিলোঁ, লৈ নাচোন। সময় হৈছে বৰ্তমান 12:50, ইয়েছ, গৈ আছোঁ দিছপুৰ GNRC হৈ আছে মামা আই চি ইউৰ এডমিট, সোনকালে আহি পেলাই আকৌ যাব লাগিব মাক লৈ, অৰ্থপেডিক্সৰ এপইণ্টমেণ্ট আছে। এইটোৱে হ'ল লাইফ জিজ এ ফেমিলি, ইয়েছ, দিছ ইজ জীৱন যুদ্ধ, টেঙা মিঠা তিতা কেহা চব টেষ্টে থাকিব, আপোনাৰ ওপৰত ডিপেণ্ড কৰে যে আপুনি কোনটো টেষ্ট ভিতৰত বেছিকৈ যাব দিয়ে, মিঠাতকৈ টেঙা তিতা কেহা সদায় বেছি থাকিব, কিন্তু আপুনি হাৰ মানিব নালাগিব, কাৰণ যদি হাৰ মানে সেই মিঠাখিনিও টেঙা তিতা কেহা হৈ যাব। বহুত মানুহ লগ পাওঁ যিজে ফেমিলি, যোনে খালি কমপ্লেইন দি থাকে যে মোৰ এটা গভৰ্ণমেণ্ট জব নাই, মোৰ পইচা নাই, মোৰ সময় নাই, হেন নাই টেন নাই, মই সদায় যিজে ফেমিলি এইটো বস্তুত বিশ্বাস কৰোঁ, আপোনাৰ হাতত ফূৰ্তিৰ কাৰণে আপুনি বেলেগকৈ সময় নাপায়, আপোনাৰ লগত যিবোৰ সৰু সৰু ঘটনা ঘটি থাকিব, ক'ৰবাত কিবা এটা ভাল কাম কৰি ফূৰ্তি পাব, সেইখিনি আপোনাৰ মোমেণ্ট, কাৰণ দুখটো সদায় থাকিব, তাৰপিছতো যিখিনি হেপী মোমেণ্ট থাকিব সেইখিনি আপুনি এনজয় কৰিব লাগিব নিজৰ ফেমিলিৰ লগত, বন্ধুবৰ্গৰ লগত, যোনে সেই কামখিনি যিজে ফেমিলি জীৱনত ভালকৈ কৰিব পাৰে, সেই হ'ল জীৱন যুদ্ধৰ হিৰো। ইয়েছ, হাই চাহাব, পাৰ্কিঙক লৈ বহুত জামেলা দেই, কোনফালে ৰাতিয়ে এডমিট হৈছিল জিজে ফেমিলি, এতিয়ালৈকে আছে আই চি ইউতে, দেখাই পাইছে মোৰ এটাৰ পিছত এটা বিপদ আহি আছে, গতিকে প্ৰে কৰিব জিজে ফেমিলি প্লিজ, যাতে এইবোৰ বিপদবোৰ সোনকালে
আতরি যায় নারেঙ্গি পহঁচ গেলি রে ভাই সাহাব অলপ আগত আছে সেরার সার্ভিস সেন্টার পেমেন্টও করা আছে কিন্তু ওয়াশটু করা হওয়া নাছিল আর লগতে চেনটু লুপ করাবো আছে যদি এটাই করে দিয়ে তাহলে একেলগে আজরি হয়ে থাকিম ভাই সাহাব যে আমি ঘর পাই পেলায় প্রায় আধা ঘন্টা পঞ্চল্লিশ মিনিট মান মজাকে বাগড়িছো এটা মা রেডি হয়ে আছে মানে কি হয়ে আছে মার হাতখন ভাঙিছে ফ্রেকচার হয়েছে ভগবানে করো সেইবোৰ নহওক কিন্তু গোটেইখিনি গম পাম যেহেতু অলরেডি এক্সরেটো করে আহিছিলো মা রেডি হয়েছ ভাই সাহাব জীবনত প্রথমবার খোপা এটেম করেছিল হয়ে গেছে মাও মানে অল্প সহায় করে দিছে খোপাটো বান্ধি দিছো মা ফোনত কথা হলো ডক্টর আহিছে বলে জলদি বলে কাগজ খিনি দিয়ে জলদি গাড়ি লগা হয়েছে রব এটার পিছনে একটা বিপদ হয়ে গেল আকো গাড়ির কারণে রখব লাগবে ভাই সাহাব যে আমি লাস্ট এটা ব্লগতো কইছিল যে এটার ব্লগবুর পাঁচ ছয় মিনিটতকে বেশি দীঘল নকর আপনাদের যান দীঘলে ব্লগে নহক দুই আড়াই মিনিট তিন মিনিটে চাই এই ব্লগও যেহেতু অলরেডি ছয় মিনিট মান পার হয়ে গেছে ভাই সাহাব এটা গাড়ি পাওয়াটোহে ডর কথা মা চলো হ্যাঁ নরখ না বাইকখন ওলাও নাকি দৌড়া দৌড়িকে সোনকালে গৈ পাব দিছে ভাই ভাই লগ পাই আছো।